অনুবৰৰ পুত্ৰ বুৱাৰী গ্ৰেপ্তাৰ শিৱসাগৰ আৰক্ষী গ্ৰেপ্তাৰ দুই পুত্ৰ অংশুমান বৰুৱা আৰু নৱজ্যোতি বৰুৱা পুত্ৰ বুৱাৰীৰ অত্যাচাৰত আত্মহত্যা কৰিছিল অনু বৰুৱাই বৃহস্পতিবাৰে উদ্ধাৰ হৈছিল অনু বৰুৱাৰ অগ্নিদগ্ধ মৃতদেহ অৱশেষত গ্ৰেপ্তাৰ হল শিৱসাগৰৰ দুই কুলাংগাৰ পুত্ৰ বোৱাৰী আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰোৱাৰ পাছত শুকুৰবাৰে হাজিৰ কৰে শিৱসাগৰ আদালতত বৃহস্পতিবাৰে পুৱা ধুলিয়াপাৰ ডিচিয়ালৰ 67 বছৰীয়া অনু বৰুৱাৰ অগ্নিদগ্ধ মৃতদেহ উদ্ধাৰ হৈছিল ঘৰৰ পাছফালে প্ৰাথমিক অনুসন্ধানত আৰক্ষীয়ে হত্যাকাণ্ডৰ সন্দেহত আটক কৰিছিল পুত্ৰ অংশুমান বৰুৱা নৱজ্যোতি বৰুৱা আৰু দুই বোৱাৰী শিৱসাগৰ সদৰ থানাত মাৰাথন জেৰাৰ পিছত শুকুৰবাৰে গ্ৰেপ্তাৰ কৰে চাৰি অভিযুক্ত আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ আৰু তেওঁলোকক ইণ্টাৰগেশ্যন কৰি আছোঁ হয় তেওঁলোকক আজি ন্যায়ালয়ত হেৰি কৰা হ'ব আৰু আমি ৰিমাণ্ডত বিচাৰিম পুত্ৰ বোৱাৰীৰ নিৰ্যাতনৰ বাবে গাত জুই লগাই স্বেচ্ছাই মৃত্যুক সাৱটিছিল দুৰ্ভগীয়া জননী অনু বৰুৱাই আত্মহত্যাৰ পূৰ্বে অনু বৰুৱাই এৰি থৈ গৈছিল তিনি শাৰীৰ চুটি বাক্য সম্বলিত এটি টোকা এই চাঞ্চল্যকৰ ঘটনাৰ পাছতেই বৃদ্ধাগৰাকীৰ আত্মীয়ই দুই পুত্ৰ বোৱাৰীৰ বিৰুদ্ধে হত্যাকাণ্ডৰ অভিযোগ তুলি এজাহাৰ দাখিল কৰিছে অৱশ্যে আৰক্ষীয়ে নুই কৰা নাই বৃদ্ধাক হত্যা কৰাৰ সন্দেহো এতিয়া আমাৰ সন্দেহ তেওঁৰ যি পুত্ৰ বোৱাৰী আছে তেওঁলোকৰ ওপৰতে আছে আৰু যিখন এজাহাৰ পোৱা গৈছে সেই এজাহাৰটো তেওঁৰ ৰিলেটিভে দিছে সম্পৰ্কীয় মানুহে দিছে আৰু হত্যা কৰাৰ সন্দেহ কৰিছে ইফালে বৃদ্ধাৰ ছুইচাইড নোট সম্পৰ্কত বৰ্তমানেও নিশ্চিত হ'ব পৰা নাই আৰক্ষী হস্তাক্ষৰ পৰীক্ষাৰ পাছতহে পোহৰলৈ আহিব ইয়াৰ প্ৰকৃততে ছুইচাইড নোট নে আন কিবা আমি এফেচনত পঠিয়াম তেওঁলোকৰ যিসকল ৰিলেটিভ তেওঁলোকক আমি হেণ্ডৰাইটিঙৰ সম্পৰ্কে সুধিছোঁ মৃত মানুহগৰাকীৰ হেণ্ডৰাইটিং কেনেকুৱা আছিলে কি আছিলে ৰাজ্যত সঘনাই সংঘটিত হোৱা বৃদ্ধ পিতৃ মাতৃৰ ওপৰত কুলাংগাৰ পুত্ৰ বোৱাৰীৰ নিৰ্মম অত্যাচাৰৰ ঘটনাই এতিয়া হতচকিত কৰি তুলিছে সকলোকে শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট